বছৰটো শেষৰ দিনটো বুলিয়ে আজি মই এটা ভাইৰেল পিঠা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আশা কৰিছোঁ নতুন বছৰত আপোনালোকে পিঠাটো বনাই নিশ্চয় খাব বুলি। প্ৰথমতে ভাত খোৱা চাউল হয় এইখিনি দেই, বৰা চাউল জহা চাউল নহয়। চাউলখিনি ভালদৰে দুঘণ্টামান তিয়াই ৰাখিছিলোঁ, তাৰপাছত ধুই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ, এয়া দেখিছে নহয়। তাৰপাছত অলপ পানী দি গুলি ল'লোঁ, এইখিনি কিন্তু ডাঠ হৈ আছে আৰু অলপ পনীয়া কৰিব লাগিব। পিঠাগুড়িখিনি কিমানটো পনীয়াকৈ ল'ব লাগিব আপোনালোকে চামুচত এনেকৈ দি চালেই গম পাব। ডাঠকৈ থাকিলে আৰু অকণমান পানী দিব লাগিব। আৰু পিঠাটো বনাবৰ কাৰণে নাৰিকল বা তিলো লাগিব, মই নাৰিকল লৈছোঁ। আৰু এখন ধুনীয়া পাতল চাফা ৰুমাল লাগিব আৰু ৰুমালখন তিয়াই ল'ব লাগিব। এয়া চাওক, এতিয়া মই পিঠা বনাবলৈ পাৰফেক্ট খোলখিনি ৰেডি হৈ গ'ল, মানে চামুচত ডাঠকৈ লাগি থকা কাৰণে পাতলকৈ লাগিছে। টেৱা এখন গৰম কৰি লৈছোঁ, টাৱাখন অলপ গৰম হ'ব দিব লাগে, বেছি গৰম হ'ব দিব নালাগে। টাৱাখন অকণমান গৰম হৈ অহাৰ পাছতে ৰুমাল, যিখন ৰুমাল তিয়াই ৰাখিছিলোঁ, সেই তিয়াই ৰখা ৰুমালখন পিঠাৰ খোলখিনিত তিয়াই এইদৰে মই টাৱাত দি গৈছোঁ। অকণমান টান হৈ অহাৰ পাছতেই মই ভাজি লোৱা নাৰিকলখিনি দি দিছোঁ। নাৰিকলৰ জেগাত আপোনালোকে তিল গুড়ো দিব পাৰে, মই নাৰিকল দিছোঁ। এয়া চাওক, পিঠাটো বহুত পাতল হয় আৰু নিজে মানে ওপৰলৈ উঠি যেতিয়া আহিব নহয় তেতিয়া আপোনালোকে এনেকৈ ভাঁজ দি দি যাব লাগিব। এইখিনিতে আপোনালোকক স্বাগতম জনাই লওঁ। হেল্ল' ফ্ৰেণ্ড, আসসালামু আলাইকুম। ৰাকিবা চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই আছে আৰু মোৰো ভাল। নতুন বছৰত আপোনালোকে বনাই খাবলৈ বুলি মই এটা ভাইৰেল পিঠা লৈ আহিছোঁ, যিটো পেপাৰ পিঠা বুলি কয়। এই পিঠাটোৰ নাম আকৌ পেপাৰ দেই। পিঠাটো একেবাৰে পেপাৰখনৰ নিচিনাই পাতল হয়, সেইটো কাৰণে ইয়াক চাগে পেপাৰ পিঠা বুলিয়ে কয়। সেয়েহে নতুন এটা পিঠা ৰেচিপি লৈ আহিছোঁ, আশা কৰিছোঁ আপোনালোকে সকলোৱে চাই ভাল পাব আৰু নতুন বছৰ বুলি মোক বহুত বহুত মৰম দিব বুলি আশা কৰিলোঁ। আৰু মই দেখুওৱা ধৰণে আপোনালোকে ভালদৰে চাই যাওক আৰু নতুন বছৰত আৰু মাঘৰ বিহুত পেপাৰ পিঠা এবাৰ বনাই খাবই খাব কিন্তু দেই। আৰু কেনেকুৱা লাগে মোক কিন্তু কমেণ্টত জনাব। আৰু মই দেখাই গৈছোঁ আপোনালোকক যি ধৰণে, তেনেকৈ ভালদৰে চাই যাওক। আৰু আজি ভিডিঅ'টো মই ইমান পটাপটকৈ নাই দেখুওৱা, লাহে ধীৰে দেখুৱাইছোঁ কাৰণ আপোনালোকে ভালদৰে শিকি ল'ব বুলি। ময়ো কিন্তু পেপাৰ পিঠাটো প্ৰথমবাৰহে বনাইছোঁ, ইমানখিনি পাৰফেক্ট হোৱাগৈ নাই আৰু বনাই থাকোঁতে থাকোঁতে মানে পাৰফেক্ট হ'বগৈ। আপোনালোকেও তেনেকৈ এতিয়াবা ট্ৰাই কৰিব, তেতিয়া মাঘৰ বিহুত বনাই খাব পাৰিব পেপাৰ পিঠা। এইটো পিঠাটো কিন্তু লাহে লাহে ভাইৰেল হৈ আহিছে, ময়ো ইউটিউবৰ পৰাই শিকিছোঁ, মই নিজে শিকা নহয়। ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ, আপোনালোকেও বনাই খাব। সেইদিনাখন ঘৰত চবেই খাই ভাল পালে, চবেই ভাল পালে পিঠাটো খাই, ময়ো খালোঁ, ভালেই পালোঁ পিছে। আৰু ছেম মই দেখুওৱা ধৰণে বনাব, টাৱাখন বেছি গৰম হ'বলৈ নিদিব। টাৱাখন বেছি যদি গৰম হয় এবাৰ পানী ধুইও ল'ব পাৰিব। আৰু যিখন ৰুমাল আপোনালোকে পিঠাগুড়িখিনিত ডিপ কৰিব, সেই ৰুমালখন এনেকৈ গৰম টাৱাত দিওঁতে দিওঁতে ৰুমালখনো মানে ডাঠ হৈ যায়, তেতিয়াও আপোনালোকে কি কৰিব, পানীত ভালদৰে ধুই ল'ব। ময়ো ধুই ধুই লৈছোঁ কিন্তু ষ্টেণ্ড নাই লোৱা যে, সকলোখিনি দেখুৱাব পৰা নাই আপোনালোকক, সেইকাৰণে মুখেৰে কৈ দিছোঁ, আপোনালোকে বুজি ল'ব। বেছি গৰম হ'ব দিয়া নাই টাৱাখন, আৰু এনেকৈয়ে মই পিঠাগুড়ি ঘোলখিনিত ৰুমালখন লেটিয়াই লেটিয়াই টাৱাত এনেকৈ মই দি গৈছোঁ। তাৰপাছতে পিঠাটো যেতিয়া অকণমান টান হৈ আহিছে, তাৰপাছতে মই নাৰিকল দি এইদৰে মই ভাঁজ দি গৈছোঁ, দেখিছেনে? আৰু এইটোৰ নাম হৈছে, আকৌ এবাৰ কৈ দিছোঁ, পেপাৰ পিঠা। বহুত টেষ্টি হয়, হেল্ডি হয় কাৰণ ইয়াত কোনো ধৰণৰ তেল নাই, সেইটো কাৰণে মই হেল্ডি বুলি কৈছোঁ। নতুন বছৰত বনাই খাব বুলি আপোনালোকৰ আগত পেপাৰ পিঠা ৰেচিপি আগবঢ়ালোঁ, লগতে আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আগতীয়াকৈ নতুন বছৰৰ শুভকামনা থাকিল, হেপ্পী নিউ ইয়াৰ। আজি ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। যদি ভিডিঅ'টো আৰু ৰেচিপিটো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলটো এতিয়ালৈকে যিসকলে ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব দেই। তেতিয়াহে মোৰ নতুন ভিডিঅ' আৰু নতুন বছৰৰ নতুন নতুন ৰেচিপিবিলাক আপোনালোকে সহজে পাই থাকিব। আন এটা নতুন ভিডিঅ'ত নতুন বছৰত আকৌ আপোনালোকক লগ পাই আছোঁ। আজিলৈ আহিছোঁ, বাই বাই, হেপ্পী নিউ ইয়াৰ।